ব্ৰহ্মপুত্ৰ ভলীবলী সকলো খেলৰে আদৰ্শ হ'ব পাৰিবনে? অভিষেক লীগত বিভিন্ন জিলাৰ 34টা কেন্দ্ৰৰ 450 খেলুৱৈ, এতিয়া 158টা কেন্দ্ৰৰ 4,400 খেলুৱৈলৈ বৃদ্ধি। বয়সৰ জোখাৰে ব্ৰহ্মপুত্ৰ ভলীবল লীগ 3 বছৰ অতিক্ৰম কৰি 4 বছৰত ভৰি দিলে। 2019 চনৰ 1 ছেপ্টেম্বৰত গুৱাহাটী সৰুসজাই ষ্টেডিয়ামৰ প্ৰেক্ষাগৃহত ভাৰতীয় ভলীবল দলৰ প্ৰাক্তন অধিনায়ক অভিজিত ভট্টাচাৰ্যৰ নেতৃত্বত জন্ম হৈছিল অসম ভলীবল মিছন 1 নামৰ ক্ৰীড়া অনুষ্ঠানটোৰ। উদ্দেশ্য আছিল অসমক দেশৰ ভিতৰতে অধিক ভলীবল খেলা ৰাজ্য হিচাপে গঢ়ি তোলা। ভলীবলৰ বহল আৰু সুদৃঢ় ভেটি নিৰ্মাণ কৰা, ৰাষ্ট্ৰীয় ভলীবল প্ৰতিযোগিতা অসম দলে উন্নত প্ৰদৰ্শন দাঙি ধৰা, এই উদ্দেশ্য আগত ৰাখি তেওঁলোকে প্ৰথম অৱস্থাত অসমৰ বিভিন্ন জিলাত 100টা কেন্দ্ৰ গঠন কৰি ভলীবল নেট ইত্যাদি যোগান ধৰিলে। 2022 চনৰ 12 ডিচেম্বৰত অসম ভলীবল মিছন 1ৰ উদ্যোগত আয়োজন কৰা হ'ল ব্ৰহ্মপুত্ৰ ভলীবল লীগ। এই লীগত অসমৰ বিভিন্ন জিলাৰ 34টা কেন্দ্ৰৰ 50টা দলৰ 450গৰাকী খেলুৱৈয়ে অংশগ্ৰহণ কৰে। এই লীগ নলবাৰীৰ বৰবাৰীত আৰম্ভ হৈ মঙলদৈ হাজৰিকাপাৰাত ছুপাৰ লীগৰ অন্ত পৰে। দ্বিতীয় বৰ্ষত 93টা কেন্দ্ৰৰ 109টা দলৰ মুঠ 2,200 খেলুৱৈয়ে অংশগ্ৰহণ কৰে। উক্ত লীগ বজালীৰ ধৰমতলাত আৰম্ভ হৈ দুলীয়াজানত ছুপাৰ লীগৰ সমাপ্ত হয়। তৃতীয় বৰ্ষত 144টা কেন্দ্ৰৰ 387টা দলৰ 4,200 খেলুৱৈয়ে অংশগ্ৰহণ কৰে। এই লীগ বুকুত আৰম্ভ হৈ দুলীয়াজানত ছুপাৰ লীগেৰে শেষ হয়। বৰ্তমান ব্ৰহ্মপুত্ৰ ভলীবল লীগৰ 4th সংস্কৰণ খেল চলি আছে। ইয়াৰ 158টা কেন্দ্ৰৰ 390টা দলৰ সৰ্বমুঠ 4,400 খেলুৱৈয়ে অংশগ্ৰহণ কৰিছে। উক্ত লীগ গোলাঘাটৰ কমাৰবন্ধাত আৰম্ভ হৈ ছুপাৰ লীগেৰে অন্ত পৰিব মাৰ্চৰ শেষত সৰ্বোকত। ব্ৰহ্মপুত্ৰ ভলীবল লীগ হোম আৰু এৱে ফৰ্মেটত আয়োজন কৰা হয়। নিজ গাঁৱত খেল অনুষ্ঠিত হ'লে গাঁৱৰ ৰাইজে দাইল চাউল মিঠাতেল ৰঙালাও ইত্যাদি যোগান ধৰি বাহিৰৰ পৰা অহা দলটোক আপ্যায়নৰ ব্যৱস্থা কৰে। ঠিক তেনেদৰে নিজৰ দলটো বেলেগ গাঁৱত খেলিবলৈ গ'লে একেই আপ্যায়ন লাভ কৰে। প্ৰায় প্ৰতিটো দলক স্পনচৰশ্বিপৰ বাবে অসমৰ লগতে বিভিন্ন ৰাজ্যৰ পৰা প্ৰাক্তন খেলুৱৈ, ক্ৰীড়া সংগঠক, খেল পৰিচালক আৰু শুভাকাংক্ষী আগবাঢ়ি আহি লীগ সফলতাৰে সমাপন কৰাত সহায়ৰ হাত আগবঢ়াই আহিছে। স্পনচৰশ্বিপৰ নামত প্ৰতিটো দলে লাভ কৰে 12,000 টকা। ইয়াৰে দলটোৰ অহা যোৱা খৰচ, জাৰ্চি ইত্যাদি যোগান ধৰা হয়। গুৰুত্বপূৰ্ণ কথাটো হৈছে স্পৰ্টভব এপৰ জৰিয়তে অমিতাভ আত্ৰেয়ৰ নেতৃত্বত সত্যজিৎ বৰা, আইনুল হক, বিকাশ ৰাজপুতৰ লগতে 240জন ব্ৰডকাষ্টাৰে লীগৰ সকলো খেল লাইভ দেখুৱাই আছে। ভিক্টৰ এক্স কোম্পানীয়ে লীগলৈ পৰ্যাপ্ত পৰিমাণৰ ভলীবল যোগান ধৰাৰ উপৰিও ছিগনিফাই কোম্পানীয়ে বহুকেইখন খেলপথাৰত লাইটৰ যোগান ধৰি নিশা খেলৰ বাবে সুবিধা কৰি দিছে। এই আটাইবোৰ সম্ভৱ হৈছে ভাৰতীয় ভলীবল দলৰ প্ৰাক্তন অধিনায়ক তথা মিছনৰ জন্মদাতা অভিজিৎ ভট্টাচাৰ্যৰ লগতে মিছনৰ পৰিয়ালবৰ্গৰ যথেষ্ট কষ্ট আৰু ত্যাগৰ বিনিময়ত। ইতিমধ্যে এই লীগক বিশ্বৰ ভিতৰতে তৃণমূল পৰ্যায়ৰ সৰ্ববৃহৎ লীগ বুলি বিশ্ব ভলীবল সন্থাই স্বীকৃতি প্ৰদান কৰিছে। ইয়াৰ সুবাদতেই বিশ্বৰ 3 প্ৰবাদ প্ৰতিম ভলীবল খেলুৱৈ, অলিম্পিক বিজয়ী ব্ৰাজিলৰ গিবা, বুলগেৰিয়াৰ ভ্লাডিমিৰ, কিউবাৰ মেৰিয়া লুইচ আৰু ভলীবল বিশেষজ্ঞ পেটাৰ ভেন টাৰেল অসমৰ উপস্থিত হৈ ব্ৰহ্মপুত্ৰ ভলীবল লীগ পৰ্যবেক্ষণ কৰি আপ্লুত হৈ পৰে। ব্ৰহ্মপুত্ৰ ভলীবল লীগক দেশৰ বিভিন্ন ৰাজ্যৰ আৰ্হি হিচাপে গ্ৰহণ কৰাটো অসমৰ বাবে গৌৰৱৰ বিষয়। বাজেটবিহীন এখন সৰ্ববৃহৎ ভলীবল লীগ ৰাইজৰ সহযোগত নিয়মীয়াভাৱে অতি সুন্দৰ পৰিকল্পনাৰে চলি থকাটো ইমান সহজ কথা নহয়, কিন্তু ইয়াকে সহজ কৰি দেখুৱাইছে অভিজিৎ ভট্টাচাৰ্যয়ে। 12 বছৰ আৰু 16 বছৰ অনুৰ্ধৰ ল'ৰা আৰু ছোৱালীৰ মাজত ভলীবলৰ বীজ ৰোপণ কৰা হৈছে। অদূৰ ভৱিষ্যতে অসমৰ ভলীবল বিশ্বৰ দৰবাৰত যে প্ৰতিষ্ঠিত হ'ব সেই কথা নিশ্চিত। ক্ৰীড়াপ্ৰেমীয়ে আশা কৰিব অসমৰ ক্ৰীড়া জগতে ব্ৰহ্মপুত্ৰ ভলীবল লীগক আৰ্হি হিচাপে গ্ৰহণ কৰি আগুৱাই গ'লে সফলতা লাভ কৰিব। নলবাৰীৰ পৰা দীপক কুমাৰ দাসৰ ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।